Good morning, Bondita. No, don't the video of the local look upon our bars. Wagotum Janizer, Ectom as a business and a private video to start course. We get an egg of Homo Pone. I keyhole man a boss or he studio come over. He said, If I may pala Joel, who is there, then I get video takes I want number. Evelyn Nunun Brah, who is a Mr. Television and Hunsaksu, was done again. Ratty day, Hulbahitale. এবাৰ খালি হৈ গৈ গাৰু সৰবলা কাটৰাই দিম এনেকে দি দিয়া হয় আকৌ আহি পিনে মাজত হৈ আকৌ গৈ ইফালে দেউতাকক বুকু শুবলৈ লাগে এনেকে গ'ল আৰু ৰাতিটো আহা এতিয়া উঠিলো আৰু উঠি বাকী কি কৰো নকৰো সকলোবোৰ দেখুৱাই থাকিম এতিয়া বাজিছে 7টা আজি অলপ দেৰি হ'ল যিহেতু কালি এফালে যোৱা হৈছিল আহি পাওঁতে দেৰি হ'ল গতিকে এতিয়া পাতে দেখুৱাই থাকিম চাই থাকিব গুড মৰ্ণিং ষ্টাফ এয়া গ্ৰেট আৰু এটা কি পিঠা মাইটো কি কৰিছা ৰাতিপুৱা তোমাৰ মোবাইল মোবাইল নহয় গান লগাইছো মোবাইলে গান নলগাকে কাম নহয় ফলে হেল্ল' হাই ৰেডি হৈ গলা চক ৰুমৰ অৱস্থা মই কেইদিন টাইম নাই পোৱা আজি একদম পূৰা চিজিল কৰি আছোঁ দেই আপোনালোকক দেখুৱাম ৰুমটো এতিয়া পূৰা চিজিল কৰিম এওঁক পঠিয়াই লওঁ টিফিন চিফিন পূৰা ৰেডি হৈ গ'ল ন এক্সাম ডিউটি চলি আছে পূৰা পূৰা ব্যস্ত কিবা এটা আছে নহয় এঘণ্টক পাহৰিছা নি আজি কেইটাই এইটো আমি একদম ধুনীয়াকৈ লগত কওঁ ন কিবা এটা আমি স্পেচিয়েল কৰিবলৈ গৈ আছোঁ কৰিবা নাই কিবা অফিচ ওলাইছে আমাক দেখ মৰম বেলেগ উৎপাত আৰু মোলে কিবা এটা লৈ পাচোন আজি মাহঁতৰ ভাওনা আছে বস্তু হেংগিং হৈ আছে সেইবোৰ মাহঁতৰ ভাওনাৰে হয় চ' লৈ যাব আৰু সেইকাৰণে তেনেকৈ থৈ দিয়া হৈছে বাকী এইফালে চব ঠিক এইফালে অকণমান দেখুৱাই দিছোঁ ইয়াত কাষৰ ঘৰটো বনাব আমাৰ আজি মিষ্টি অহা নাই আৰু এয়া চব ফেণ্টাৰে আনিছে এইফালে চিম্পি ৱাও থালিটো ইমান ধুনীয়াকৈ সজাই আনিছে চাওক ফ্ৰাইড ৰাইচ ৰুটি ঘুগনি ভাজি পিঁয়াজ জলকীয়া আৰু জলফাই আচাৰ নহৰু আচাৰ ৱাও মানে খাই একদম মানে খানা চানা খাই মেলি ৰেডি ধুন ধুন আৰু মই আৰু লগত চিম্পি যাব হয়নে আমি বজাৰ যাম ন ধুন ধুন বজাৰ যাম কজাৰ বিশেষ এটা কাৰণৰ কাৰণে আমি ওলাইছোঁ বজাৰলৈ কি কথা কি বতৰা সকলোবোৰ জানিবৰ কাৰণে ভিডিঅ'টো আপোনালোকে চাই থাকিব লাগিব বিশেষ কাৰণটো কি এতিয়া নকওঁ দিয়ক বলক ন ধুনীয়া লাগিছে দেই বিউটিফুল
একদম উলাইছো ন উলাইছো কি কিনিম কিনিম আ গৈ থাকো গৈ পাই একদম মজা আছে কইছো আজি বিক্রমৰ লগত নাই যোৱা কিয় নাই যোৱা কি কথা এবুল জানি পিছত ন পিছত কম আৰু আজি তাৰ লগত বজাৰ নাই যোৱা তাৰ হুনহুন এটো সিক্ৰেট নি ন মই বহুত পালি আছে বজাৰ লৈ আহিছো হয় কিন্তু কি কিনিম হয়তো ভিডিঅ'ত দেখুৱা নহ'ব যিহেতু বহুত স্পেচিয়েল কিবা এটা আছে কি আছে মই পিছত ক'ম বাৰু কিন্তু অকণমান কেইটামান মোমেণ্ট লৈ আহিছোঁ যিহেতু মোৰ ব্লগ হয় বাকী চাই থাকক মজা আছে বন্ধুসকল এনেধৰণে গোমধান খাই যে ইমান বেছি ভাল লাগে হয়তো আপোনালোকেও খাইছে কিন্তু এনেধৰণে নেমু নিমখ আৰু জলকীয়া গুড়ি অকণমান সানি খাবচোন ইমানেই বেছি সোৱাদ হয় খাই হেঁপাহে নপলে কেনেকুৱা মজা লাগিছে মানে খাই ইমান মই খাওঁ আপোনালোকৰ এনেকে কমদান পৰি খাব দেই এনেধৰণে জলকীয়া নেমু নিমখ পূৰা খালি ল'ব বন্ধুসকল আজি আপোনালোকৰ লগত এটা এগ ৰোলৰ ৰেচিপি শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ একদম সাধাৰণভাৱে বনাইছোঁ এইফালে দেখিছে দিনতে বনোৱা অকণমান ভাজি আছিল তাতে এটা পিঁয়াজ কুটি দিলোঁ আৰু লগতে দিলোঁ অকণমান চচ আৰু এনেধৰণে ৰুটিখন ভালকৈ সেকি তাতে দিছোঁ এটা এগ ভালকৈ মিলাই দিছোঁ চাৰিওফালে আৰু এতিয়া দিছোঁ ৰুটিখন ইলুটি কৰি এতিয়া তাতে ধুনীয়াকৈ লাগি ধৰি এগটো অকণমান সিজি যাব এয়া দেখিছে গোটেই ৰুটিখনত নালাগিলেও হ'ব মাজৰ পাৰ্টটোত লাগিলেও হ'ব যিহেতু ঘৰত খাবলৈ বনাইছোঁ এনেধৰণে ভাজিখিনি দি তাতে অকণমান চাটনি দিছোঁ চাটনিটো ধনিয়া আৰু নেমু এনেধৰণে আছিল বহুত টেষ্টি আছিল চাটনিটো তাতে দিলোঁ মই সেই ভাজিখিনি দেখিলে আপোনালোকে অকণমান চচ দি এনেকৈ ঘূৰাই দিছোঁ এই সৰুটো দেখিছে এইটো ধুনধুন আৰু এইটো দেউতাকৰ বাকী এনেধৰণে আৰু বনাই খালোঁ খাবলৈ বহুত বেছি টেষ্টি হৈছিল আপোনালোকে খাই চাব হয়তো বনাই কিন্তু যদি এনেধৰণে নবনায় বনাই খাই চাব এইজনী ধুনধুন চাওকচোন কি যে কৰি থাকে নহয় মই ৰোল বনাই আছো ট্ৰাই কৰি আছে এইবোৰ বাৰু যি কি নহওক আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছো যদি চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো চাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব তেতিয়াহে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাব বাই পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম